নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি মুকলি হোৱা নতুনকৈ প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব আৰ্জেন্টলি ৰিকোয়াৰ্ড এক্সপেৰিয়েন্স স্পেয়াৰ পাৰ্টস মেনেজাৰ ফৰ জিপ কাৰ ডিলাৰশ্বিপ ইন গুৱাহাটী তো গুৱাহাটী জিপ কাৰ ডিলাৰশ্বিপৰ ফালৰ পৰা স্পেয়াৰ পাৰ্টস মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াতে এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 3 বছৰৰ এক্সপেৰিয়েন্স বিচাৰিছে ইছুক প্ৰাৰ্থীসকলে ইয়াতে এটা ফোন নম্বৰ দিয়া হৈছে সেই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো হৈছে জয়শ্ৰী টিভিএছ গুৱাহাটী ৰিকোয়াৰ্ড তো জয়শ্ৰী টিভিএছ ডিলাৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটীতে আপোনালোকে পোষ্টটো কৰিব পাৰিব ইয়াতে পোষ্ট মুকলি কৰা হৈছে সোশ্যাল মিডিয়া মাৰ্কেটিং এক্সিকিউটিভ need in-house social media marketing executive with basic knowledge of graphics designer তো ইয়াৰ ওপৰত আপোনালোকৰ যথেষ্টখিনি নলেজ থাকিব লাগিব গ্ৰাফিক্স ডিজাইনাৰৰ ওপৰত নলেজ বিচৰা হৈছে যদি আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰে এডুকেশনাল কোৱালিফিকেশন বেচেলৰ বিচৰা হৈছে বাকি সকলে প্ৰিপেইড পাই যাব এক্সপেৰিয়েন্স বিচৰা হৈছে সোশ্যাল মিডিয়া মাৰ্কেটিংত ওপৰত 1 বছৰ আৰু যদি আপোনালোকৰ এক্সপেৰিয়েন্স আছে তেনেহলে প্ৰিপেইড পাই যাব স্যালাৰি 10000 পৰা 12000 টকা প্ৰতি মাহে দিয়া হ'ব ইছু প্ৰাৰ্থীসকলে ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এই পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে ডিটেইলছত তেনেহলে নম্বৰটো যোগাযোগ কৰিব সকলোখিনি জনাই দিয়া হ'ব ইয়াতে আপোনালোকৰ দৰমহা হওক বা আপোনালোকৰ লোকেশন কেনেকুৱা ধৰণৰ কি লাগিব সকলোবোৰ নম্বৰটো যোগাযোগ কৰি জানিব পাৰিব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব ইয়াৰ পিছৰে 3 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড জেন্ডাৰ মেল ফিমেল দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এডুকেশনাল কোৱালিফিকেশন ডিপ্লোমা ইন ফিজিঅথেৰাপি বিচৰা হৈছে work DTP holder for a chamber at Guwahati তো গুৱাহাটী এটা DTP holder চেম্বাৰত এই পোষ্টটো মুকলি কৰা হৈছে ফেচাৰ আৰ অলসো ওয়েলকাম তো ইয়াতে যোন সকল ফেচাৰ ক্যান্ডিডেট আছে যোন সকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই তো সেই সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো বহুতে কমেন্টত কৈ থাকে যে সবতে এক্সপেৰিয়েন্স লাগে আজিকালি প্ৰতিটো জবতে এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্সটো মেন্ডেটৰি হৈ গৈছে আৰু এই পোষ্টটো ফেচাৰ সকলে এপ্লাই কৰিব পাৰিব তো আপোনালোকৰ কাৰণে এটা ভাল খবৰ এটা ফেচাৰ পোষ্ট মুকলি কৰা হৈছে এই পোষ্টটো যদি কোনোবা ইন্টাৰেষ্টেড আছে আবেদন কৰি ল'ব তো ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে ইয়াতকৈ বেছি ইনফৰমেশন তেনেহলে নম্বৰটো যোগাযোগ কৰিব সকলোখিনি জানি ল'ব পাৰিব ইয়াৰ পিছৰে 4 নম্বৰ পোষ্টটো হৈছে প্ৰডাক্ট ডেভেলপমেন্ট এক্সিকিউটিভ এডুকেশনাল কোৱালিফিকেশন ডিপ্লোমা বিচৰা হৈছে ITI ইন ইলেক্ট্ৰনিক্সৰ ওপৰত ডিপ্লোমা কৰা বিচৰা হৈছে তো কালি এটা কমেন্ট আহিছিল যে ডিপ্লোমা এনি ডিপ্লোমা কিবা পোষ্ট আছে নেকি তো আপোনাৰ কাৰণে এটা ভাল খবৰ এটা ডিপ্লোমা পোষ্ট মুকলি কৰা হৈছে ITI ইলেক্ট্ৰনিক্সৰ ওপৰত ডিপ্লোমা কৰা বিচৰা হৈছে নলেজ PCB assembly required in Guwahati তো PCB assembly ওপৰত নলেজ বিচৰা হৈছে ডাইৰেক্ট কোম্পানী ৰিকুৱাৰমেন্ট এই পোষ্টটো ডাইৰেক্ট কোম্পানী ৰিকুৱাৰমেন্ট আপোনাকে জয়েনিং কৰিব পাৰিব ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ বায়োডাটা সেন্ড কৰি দিব ইছু প্ৰাৰ্থী সকলে বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰে 5 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্ট ওপেনিং ফৰ একাউন্ট এক্সিকিউটিভ ফৰ কনষ্ট্ৰাকচন কোম্পানী কামৰূপ ডিস্ট্ৰিক্ট আসাম তো এটা আপোনালোকৰ কনষ্ট্ৰাকচন কোম্পানী ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে একাউন্ট এক্সিকিউটিভত জব লোকেশনটো হৈছে কামৰূপ ডিস্ট্ৰিক্ট অসমতে আপোনালোকে পোষ্টটো কৰিব পাৰিব পোষ্টটো মুকলি কৰিছে একাউন্ট এক্সিকিউটিভৰ বিভাগত কোৱালিফিকেশন বেচেলৰ বিচৰা হৈছে এক্সপেৰিয়েন্স বিচাৰিছে 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে এক্সেল টেলি ERP ওপৰত তো আপোনালোকৰ যদি 3 বছৰতকৈ অধিক এক্সপেৰিয়েন্স আছে এই পোষ্টটো কৰিব পাৰিব তেনেহলে তো আপোনালোকৰ কম্পিউটাৰ যথেষ্টখিনি নলেজ ইয়াত বিচৰা হৈছে যদি আপোনালোকৰ নলেজখিনি আছে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি 10393 টকাৰ পৰা 25553 টকা দৰমহা দিয়া হ'ব প্ৰতি মাহে আৰু ইয়াৰ লগতে হেল্থ ইন্সুৰেন্স পাই যাব তো এটা আপোনালোকৰ দৰমহাটো দিয়া হ'ব প্লাস আপোনালোকৰ হেল্থ ইন্সুৰেন্সও দিয়া হ'ব
ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াত এটা কন্টেক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এই পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি আপোনালোকে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰে 6 নম্বৰ পোষ্টটো হৈছে এয়াৰ কণ্ডিচনাৰ টেকনিচিয়ান ৰিকোয়াৰ্ড ফৰ গুৱাহাটী অসম তো গুৱাহাটীত এয়াৰ কণ্ডিচনাৰ টেকনিচিয়ান বিচৰা হৈছে পোষ্টটো হৈছে এসি টেকনিচিয়ান জব ডেসক্ৰিপচনটো ইয়াতে দিয়া হৈছে ফুল টাইম ৱৰ্ক এই পোষ্টটো আপোনালোকে ফুল টাইম কৰিব পাৰিব এক্সপেৰিয়েন্স 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইনষ্টলেচন ৰিপেয়াৰ সাৰ্ভিস গেছ ফিলিং এণ্ড মেইনটেইনিং কুলিং সিস্টেম তো আপোনালোকে এইখিনিৰ ওপৰত ভালকে কাম কৰা জানিব লাগিব এই কামখিনি ইয়াতে আপোনালোকৰ ইনষ্টলেচন ৰিপেয়াৰ সাৰ্ভিস বিচৰা হৈছে গেছ ফিলিং এণ্ড মেইনটেইন কুলিং সিস্টেম তো এই গুটে কামখিনি ভালদৰে কৰিব পৰা হ'ব লাগিব স্কিল ৰিকোয়াৰ্ড টেকনিক্যাল এক্সপাৰ্ট ইন অল টাইপ অফ এচিস তো এটা আপোনালোকৰ স্কিল বিচৰা হৈছে বিভিন্ন প্ৰকাৰৰ এসি থাকে তো সকলো ধৰণৰ এসি আপোনালোকে ভাল কৰিব পৰা এক্সপাৰ্ট হ'ব লাগিব স্যালাৰি 20000 পৰা 30000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব যদি কোনোবা ইন্টাৰেষ্টেড আছে তলতে কন্টেক্ট নম্বৰ দিয়া হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কাৰো কিবা বেছিকৈ জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি গুটেখিনি ভালদৰে জানিব পাৰিব 7 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড ফৰ শ্বৰুম ইন বেলতলা গুৱাহাটী তো এটা স্পেলিংত অকন ভুল হৈ গ'ল পোষ্টসমূহ মুকলি কৰা হৈছে সেলসম্যান সেলস গাৰ্ল কেচিয়াৰ আৰু ইয়াতে আৰু পোষ্ট মুকলি কৰা হৈছে ৰিকোয়াৰ্ড ফৰ অফিস ইন পল্টন বজাৰ গুৱাহাটী তো পল্টন বজাৰ অফিচৰ কাৰণে দুটা পোষ্ট মুকলি কৰা হৈছে হাউসকিপিং আৰু অফিস বয় তো এটা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে কোনোবা যদি সেলছত কাম কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে সেলসম্যান আৰু সেলস গাৰ্ল বিচৰা হৈছে আপোনালোকে আবেদন কৰিব পাৰিব কেচিয়াৰত যদি কোনোবা কৰিব বিচাৰে কেচিয়াৰৰ পোষ্টটো এপ্লাই কৰিব পাৰিব আৰু এটা হাউসকিপিং আৰু অফিস বয় বিচৰা হৈছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা 10 পাছৰ পৰা 12 পাছ হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো ইয়াতে নো কনসালটেন্সি জব এই পোষ্ট কেটা কনসালটেন্সি জব নহয় যদি কোনোবা ইন্টাৰেষ্টেড আছে নম্বৰ দিয়া হৈছে ইয়াতে নম্বৰটো আপোনালোকে যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইচ্ছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি গুটেখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছৰে 8 নম্বৰ পোষ্টটো হৈছে এন এডুকেশনাল ইনষ্টিটিউট ৰিকোয়াৰ্ড ফৰ গুৱাহাটী বিশ্বনাথ ব্ৰাঞ্চ তো এটা গুৱাহাটী বিশ্বনাথ ব্ৰাঞ্চৰ ফালৰ পৰা এটা এডুকেশনাল ইনষ্টিটিউট ৰিকোয়াৰ্ডৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে টিচাৰৰ পোষ্ট মুকলি কৰা হৈছে স্কুল টিচাৰ সাবজেক্টসমূহ হৈছে ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্স ইংলিশ আৰু পোষ্ট মুকলি কৰা হৈছে ৰিসেপটনিষ্ট বিজনেছ ডেভেলপমেন্ট এক্সিকিউটিভ টেলিকলাৰ ড্ৰাইভাৰ কুক অফিস বয় তেতে বহুতসমূহ পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড আছে পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব এই পোষ্টসমূহ ফ্ৰেছাৰসকলে এপ্লাই কৰিব পাৰিব এটা মেনশ্যন কৰা হৈছে ফ্ৰেছাৰ্ছ কেন অলসো এপ্লাই তো ফ্ৰেছাৰসকলেও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব ইয়াতে আপোনালোকৰ যদি আপোনালোকৰ এক্সপেৰিয়েন্স নাথাকিলেও আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব ইচ্ছুক প্ৰাৰ্থীসকলে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে 9 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড এ ইন্টেলিজেন্ট গ্ৰেজুৱেট গাৰ্ল টু মেইনটেইন দা একাউণ্ট অফ ৰেপুটেড হোটেল এট গণেশগুৰি তো গণেশগুৰি এখন ৰেপুটেড হোটেলৰ ফালৰ পৰা একাউণ্ট মেইনটেনেন্স কৰিব পৰাকে ইন্টেলিজেন্ট গ্ৰেজুৱেট গাৰ্ল মানে ছোৱালী বিচৰা হৈছে নলেজ বিচাৰিছে কম্পিউটাৰ অপাৰেচন ইন নেসেসাৰী তো ইয়াতে আপোনালোকৰ যদি পোষ্টৰ কাৰণে আবেদন কৰে কম্পিউটাৰ জনা হ'বই লাগিব লোকেশনটো হৈছে উটোপিয়া হোটেল গণেশগুৰি তো গুৱাহাটী গণেশগুৰি হোটেলতে আপোনালোকে কাম কৰিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু এই পোষ্টৰ বিষয়ে যদি কিবা বেছি জানিব বিচাৰে ইনফৰমেশন নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছত 10 নম্বৰ শেষৰ পোষ্টটো হৈছে urgently required for following vacant post of ৰংগিয়া তো এই পোষ্টটো ৰংগিয়া ফালৰ পৰা মুকলি কৰা হৈছে এটা বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে একাউন্টেন্ট উইথ টেলি হেভিং 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো প্ৰথমৰ যেটো একাউন্টেন্টৰ পোষ্ট সেই পোষ্টৰ কাৰণে টেলি জনা হ'ব লাগিব টেলিৰ ওপৰত আপোনালোকৰ 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব 2 নম্বৰ পোষ্টটো হৈছে অপাৰেটৰ্ছ
ইয়াতে এক্সপিৰিয়েন্স বিচৰা হৈছে অটোমোবাইলৰ ওপৰত যদি আপোনালোকৰ অটোমোবাইলৰ ওপৰত এক্সপিৰিয়েন্স আছে 2 নম্বৰ যোনটো অপাৰেটৰ পোষ্ট সেই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে ইয়াৰ পিছতে 3 নম্বৰ পোষ্টটো হৈছে ড্ৰাইভাৰ পোষ্ট ইয়াৰ কাৰণে আপোনালোকৰ লাইসেন্স থাকিব লাগিব উইথ হেভি ভেহিকল তো হেভি গাড়ী চলোৱা লাইসেন্স থাকিব লাগিব যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তো বহুতে কমেন্টত বিচাৰি থাকে ড্ৰাইভাৰৰ পোষ্টটো যে আপোনালোকৰ যদি হেভি গাড়ী চলোৱা লাইসেন্স আছে তেনেহলে আপোনালোকে ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব 4 নম্বৰ পোষ্টটো হৈছে ফিটাৰ আৰু টেকনিচিয়ান তো ইয়াৰ কাৰণে যদি কোনোবা ইন্টাৰেষ্টেড পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু 5 নম্বৰ পোষ্টটো হৈছে ইলেক্ট্ৰিচিয়ান ইছু প্ৰাৰ্থী সকলে ইয়াতে এটা মেইল দিয়া হৈছে মেইলটোত আপোনালোকৰ বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু এই পোষ্টসমূহ এপ্লাই কৰা বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে সকলোবোৰ পোষ্ট ফ্ৰীকে এপ্লাই কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লোৱা হয় প্ৰাইভেট জবৰ আপডেট আজিৰ ভিডিওটো ইমান আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব এনে ধৰণৰ নতুন ফ্ৰী প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ